ঘটনাটো হৈছে এনেকুৱা যে মই নৈমুদ্দিন আহমেদ নামৰ এজন এমভিআই বিৰুদ্ধে কিবা লিখি আছিলোঁ, গতিকে সেই মানুহজনৰ বিৰুদ্ধে যোৱা 27 নৱেম্বৰ তাৰিখে মই তেওঁৰ বিৰুদ্ধে অসম চৰকাৰৰ মুখ্যমন্ত্ৰীৰ পৰা আৰম্ভ কৰি আমিনগাঁও অচিলৈকে এনেকৈ প্ৰায় দহৰ পৰা বাৰখন মানে এলিগেশ্যন দাখিল কৰিছিলোঁ। কাৰণ তেওঁ এখন গাড়ী, মেজিক গাড়ী, তেওঁ 11 ছেপ্টেম্বৰৰ পৰা 17 ছেপ্টেম্বৰলৈকে সেই গাড়ীখন গুৱাহাটী এনফৰ্চমেণ্ট পাৰ্টীয়ে পাই পেলাই তেওঁলোকক মানে গাড়ীখন ৰেজিষ্ট্ৰেশ্যন নথকাৰ কাৰণে, কাৰণ নতুন গাড়ী আছিল, নাম্বাৰ প্লেট নাই, ৰেজিষ্ট্ৰেশ্যন নাই, এই গাড়ীখন চিজ কৰি থোৱা আছিল। তেনে পৰিপ্ৰেক্ষিতত নৈমুদ্দিন আহমেদে আমিনগাঁও অৰ্থাৎ কামৰূপ ৰুৰেলত সেই গাড়ীখন ৰেজিষ্ট্ৰেশ্যন কৰি দিছিল, ফিটনেছ দিছিল। কিন্তু ভৈৰাজ সেই সময়ত গাড়ীখন হেৰিয়াত মানে দ্বিতীয় অফিচ কামৰূপ মেট্ৰত সোমাই আছিল, গাড়ীখন চিজ কৰি থোৱা আছিল। গতিকে এম ভি আই এক্ট মতে সেই গাড়ী, যিকোনো এখন গাড়ী যেতিয়া এম ভি আই ফিটনেছ চাৰ্টিফিকেট দিব লগা হয় তেতিয়াহ'লে সেই গাড়ীখন চাইহে দিব পাৰে, কিন্তু তেওঁ গাড়ী নোচোৱাকৈ দিছিল। আৰু এই গোটেই বিষয়টোৰ সংক্ৰান্তত মই মানে তেওঁৰ বিৰুদ্ধে আৰ টি আই মাৰিছিলোঁ, আৰু আৰ টি আই মৰাৰ পিছত তেওঁৰ বিৰুদ্ধে যিখিনি ডকুমেণ্টছ মই পালোঁ সেই ডকুমেণ্টছৰ ওপৰত যোৱা নিৰ্ভৰ কৰি মই যোৱা 17 নৱেম্বৰ তাৰিখে মই অসম চৰকাৰৰ মানে কনচাৰ্ণিং ডিপাৰ্টমেণ্টৰ মুখ্যমন্ত্ৰীৰ পৰা আৰম্ভ কৰি বিভিন্ন ডিপাৰ্টমেণ্টলৈ এই গোটেইখিনি প্ৰেৰণ কৰা হ'ল। আপোনাৰ বিৰুদ্ধে এজাহাৰ দিছিল নেকি? সেই মানুহজনে এজাহাৰ দিছে যোৱা 4 ডিচেম্বৰত, আৰু আজি ৰাতিপুৱা হাতীগাঁও থানাই মোক মানে এৰেষ্ট কৰিছে। দিছোঁ মই 27 নৱেম্বৰ তাৰিখে মই দিছোঁ, আৰু মানে তেওঁ দিছে আপোনাৰ 4 ডিচেম্বৰ তাৰিখে যে মই তেওঁক টকা ডিমাণ্ড দিছোঁ বুলি, তেওঁ মোৰ ওপৰত মানে এফআইআৰ 5 লাখ টকা ডিমাণ্ড দিয়া বুলি দিছে। বুজিছোঁ মই এতিয়া কি ক'ম আৰু, মই অলৰেডি তেওঁৰ বিৰুদ্ধে যোৱা 27 নৱেম্বৰ তেওঁ মোৰ ঘৰলৈ এবাৰ গৈছিলে, তেতিয়া তেওঁ মই আৰ টি আইটো উদ্ধ কৰিব লাগে বুলি, তেতিয়া মই ক'লোঁ যে মই আৰ টি আই উদ্ধ নকৰোঁ, এইটো এই মানুহবিলাকে ইঞ্চুৰেঞ্চৰ টকা নাপালে সাধাৰণ মানুহে, তেতিয়াহ'লে তেওঁলোকে এই মানুহজনে কিয় এম ভি আইজনে তেনেকুৱা কৰিলে, গতিকে তাৰপিছত 4 ফেব্ৰুৱাৰী দিনা তেওঁ মোৰ এগেইনষ্টত ইয়াত দিছে। তাকো মই আজি ৰাতিপুৱা যেতিয়া বহিছোঁ হাতীগাঁও পুলিচ মোৰ তালৈ গৈছে তেতিয়াহে মই গম পাইছোঁ। কেইটা বজাত আনিছে আপোনাক ইয়ালৈ? প্ৰায় 6টা বজাত। নাইমুদ্দিনৰ হৈ পেলাই প্ৰথমতে মোৰ তালৈ গৈছিলে সৈয়দ ৰফিকুল, হেৰি নহয় নহয় ৰফিকুল ইছলাম, তেওঁ হ'ল এম ভি আই কামৰূপ মেট্ৰ'ত আছে, আৰু তেওঁৰ লগত লৈ গৈছিলে। অৱশ্যে ৰফিকুল হেৰি ইছলামক মই আগৰ পৰা চিনি পাওঁ। আৰু 2 নম্বৰ কথা হ'ল যে আজি কিছুদিনৰ আগতে অৰ্থাৎ 3 তাৰিখ মানে 3 তাৰিখে হয় 3 তাৰিখে মানে সৈয়দ ৰফিকুল ৰফিকুল মান্নানে ফোন কৰিছিল। তেওঁ কিন্তু বৰ্তমান হাইলাকান্দি দ্বিতীয় হৈ আছে, কিন্তু পূৰ্বতে তেওঁ কামৰূপ মেট্ৰ'ত দ্বিতীয় হৈ আছিল। 3 ছেপ্টেম্বৰ তেওঁ বিৰুদ্ধে আৰ টি আই মাৰিছিলোঁ, বোধ কৰোঁ 30 নে 29 ছেপ্টেম্বৰ তেওঁ মোৰ ঘৰলৈ গৈছিল। নাই নাই নাই, আমাৰ টকা পইচাৰ কথা হোৱা নাছিল, তেওঁৰ লগত খালী কথা হৈছে যে আপুনি এই কামটো কৰিলে, গতিকে এই গাড়ীয়ে যদি মানুহ মাৰিলে তেতিয়াহ'লে সেই মানুহখিনিয়ে ইঞ্চুৰেঞ্চৰ টকা নাপালে, কাৰণ গাড়ীখন যেতিয়া মেজিককেইখনৰ উৎপাত আপোনালোকে নিজেও পাইছে ৰাস্তাত, যে যদি মেজিককেইখনৰ কাগজ ফেইল থাকে তেতিয়াহ'লে অন্ততঃ সেই মানুহে কেতিয়াও টকা নাপালেহেঁতেন ইঞ্চুৰেঞ্চৰ হেৰি হেৰি কাৰণে মই তেওঁক, আৰু তেওঁ যোৱা পৰহিও আপোনাৰ যোৱা বুধকৰ 3 তাৰিখে আগৰ ইয়াত যিজন দ্বিতীয় আছিল সৈয়দ ৰফিকুল মান্নানেও মোক তেওঁৰ হৈ ফোন কৰিছিল, তেতিয়াও মই ক'লোঁ যে এইটো আপোনালোকে তেওঁ গভৰ্ণমেণ্টৰ ৰেভিনিউ ফাইল হয়, কাৰণ এইখিনি মই আদালতত গোটেই ডকুমেণ্টছ প্ৰডিউচ কৰিম, গতিকে সেইখিনি তেতিয়া হেৰি পইচা তেওঁ প্ৰমাণ কৰক যে মই পইচা হেৰি কৰিছোঁ। আৰু ক'ব লগা যি আছে পিছত ক'ম, এতিয়া নকওঁ আৰু।